নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰবোৰ নিত উপায় থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিঅটোত এটাকৈ লাইক কৰি দিবলৈ নাপাহৰিব ভাৰত চৰকাৰৰ বিভিন্ন জনস্বাৰ্থ বিৰোধী নীতিৰ বিৰোধিতাৰে সোম আৰু মঙলবাৰে দুদিনীয়াকৈ ভাৰত বন্ধ তথা ৰাষ্ট্ৰীয় ধৰ্মঘটৰ আহ্বান জনাইছে দেশৰ শ্ৰমিক কৃষকৰ পৰা আৰম্ভ কৰি বেংকলৈ একাধিক কৰ্মচাৰী সংগঠনে এই প্ৰতিবাদী কাৰ্যসূচীৰ সমৰ্থন দি অসম মটৰ শ্ৰমিক সংগঠনসমূহেও 48 ঘণ্টীয়া চকা বন্ধ ঘোষণা কৰিছে অসম মটৰ শ্ৰমিক সংগঠনসমূহৰ যৌথ মঞ্চই অচিৰেই চৰকাৰে শ্ৰমিকসকলক কল্যাণ আঁচনি শীঘ্ৰে কাৰ্যকৰী কৰা অত্যাধিক জৰিমনা বন্ধকে ধৰি বিভিন্ন সমস্যা সমাধানৰ দাবী কৰিছে সোমবাৰে পুৱা 6 বজাৰ পৰা আৰম্ভ হৈছে এই চকা বন্ধ উল্লেখযোগ্য যে ভাৰতৰ বন্ধৰ এই কাৰ্যসূচীয়ে বিভিন্ন ক্ষেত্ৰত কৰ্মচাৰীসকলেও সমৰ্থন কৰিছে